নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰাঞ্জল ইলেক্ট্ৰনিক চেনেললৈ আপোনালোকক স্বাগতম। আপোনালোকে যদি ঘৰতে শিকিব বিচাৰে ইলেক্ট্ৰনিকৰ কাম, টিভি ৰিপেয়াৰিং, ডিছ ৰিপেয়াৰিং, তেতিয়াহ'লে এইকেইটা বস্তু অতিকৈ আৱশ্যক। মই এটা এটাকৈ আপোনালোকক চিনাকি কৰি দিম। এডাল আপোনাৰ আইৰণ, যোনটো আমি তাঁতাল বুলিও কওঁ, এইটো পাম্প, এইটো হৈছে টেষ্টাৰ ছেট, এইটো টেপ, এইটো ৰাং, এইটো পেচ, এডাল কাটাৰ, এইটো হৈছে ভল্টমিটাৰ। আপোনাৰ ভল্টেজ জুখিবলৈ টেষ্ট কৰি, এইবোৰ বিষয়ে মই আকৌ ভালদৰে বুজাম পিছৰ ভিডিঅ'বোৰত। এডাল হৈছে 10 আৰু 11 স্পেনাৰ, বা আমি ৰেঞ্জ বুলি কওঁ। এইটো হৈছে ছেটেলাইট ফাউণ্ডাৰ, যোনটো আমি ডিছ নেটৱৰ্ক মিলাবলৈ আমি ব্যৱহাৰ কৰোঁ। এডাল ইয়াৰ লগত কানেক্ট কৰি লওঁ। এই বিষয়ে আপোনালোকক এটা এটাকৈ সকলো বুজাই যাম পিছৰ ভিডিঅ'বোৰত। প্ৰথমে আপোনালোকৰ এইকেইটা বস্তু যিকেইটা মই দেখাইছোঁ, এইকেইটা আপোনালোকে কিনি লওক। তাৰপিছত মোৰ পিছৰ ভিডিঅ' পৰ্যায় চাই মই এটা এটাকৈ আপোনাক কি বস্তু কেনেকৈ বনাই সকলোবোৰ জনাম। আৰু মোৰ ইউটিউব চেনেলটো নতুনকৈ আৰম্ভ কৰিছোঁ। ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব, আৰু আপোনালোকে কি ভিডিঅ' চাবলৈ উৎসুক মোক জনাব। মই সকলোবোৰ ভিডিঅ' বনাবলৈ চেষ্টা কৰিম আপোনালোকৰ আগত। ধন্যবাদ।